নমস্কাৰ বন্ধুসকল ব্যক্তি এজন আৰু তেওঁৰ জন্মস্থানক লৈ আজিও টনাজোৰা বহুতে ক'ব খোজে সেইজন ব্যক্তিৰ জন্ম হৈছে তক্ষশিলাত আৰু বহুতে ক'ব খোজে সেইজন ব্যক্তিৰ জন্ম হৈছে দক্ষিণ ভাৰতত তেওঁৰ খুব সৰুতেই দেউতাক ঢুকাইছিল মাকে তুলি তালি ডাঙৰ দীঘল কৰিছিল তেওঁ দেখিবলৈ খুবেই কুচিত আছিল স্বভাৱৰ ফালৰ পৰা তেওঁ আছিল অভিমানী জেদি আৰু দাম্ভিক বুদ্ধিৰ ফালৰ পৰা আছিল তেওঁ তীক্ষ্ণ বুদ্ধিৰ তেওঁ আন কোনো নহয় মহাপতি চাণক্য তেওঁৰ সময় হৈছে তিনিশ সত্তৰৰ পৰা দুশ তিৰাশী খ্ৰীষ্টপূৰ্ব তেওঁ এগৰাকী শিক্ষক দাৰ্শনিক আৰু প্ৰধানমন্ত্ৰী আছিল তেওঁক বিশ্বৰ প্ৰথম আৰু সৰ্বশ্ৰেষ্ঠ অৰ্থনীতিবিদ হিচাপে গণ্য কৰা হয় আনকি তেওঁক অৰ্থনীতিৰ জনক বুলিও অভিহিত কৰা হয় চাণক্যৰ জন্মৰ পিছৰ নাম বিষ্ণুগুপ্ত তেওঁৰ দুখন গ্ৰন্থ আজিও বিশ্বজুৰি সমাদৃত নীতিশাস্ত্ৰ আৰু অৰ্থশাস্ত্ৰ ইয়াৰে অৰ্থশাস্ত্ৰত অৰ্থনৈতিক আৰু ৰাজনৈতিক নীতি নিৰ্ধাৰণ সম্পৰ্কত বিস্তৃত বৰ্ণনা আছে তদুপৰি সমাজ কল্যাণ প্ৰজা কল্যাণ আৰু আন্তৰ্জাতিক ৰণনীতি সম্পৰ্কত বিশদ বৰ্ণনা ইয়াতে আছে প্ৰজাৰ কৰ্তব্য সম্পৰ্কত বিশদ বৰ্ণনা আছে এই গ্ৰন্থখন নীতিশাস্ত্ৰ গ্ৰন্থখন ভাৰতীয় জীৱন যাত্ৰাৰ ওপৰত গভীৰ অধ্যয়নৰ নমুনা এই গ্ৰন্থখনত তেখেতে কাৰ কি কৰণীয় কি কৰা উচিত বা অনুচিত এই সম্পৰ্কে বিস্তৃত ব্যাখ্যা দাঙি ধৰিছে বন্ধুসকল সেই সময়ত উত্তৰ পশ্চিম ভাৰতত দক্ষশিলা আছিল বিদ্যালয় শিক্ষাৰ আটাইতকৈ উত্তম ঠাই চানককৈ তাতে শিক্ষা লৈ খুব কম দিনৰ ভিতৰতে খুব কম সময়ৰ ভিতৰতে সকলো বিষয়তে পাণ্ডিত্য অৰ্জন কৰে পাছলৈ সেই বিদ্যালয়তে তেখেতে শিক্ষক পদত নিযুক্তি হয় তাৰপাছত তেওঁৰ মাতৃৰ বিহুৰ পাছত অৰ্থ উপাৰ্জনৰ নিমিত্তে তেওঁ পাতলি পুত্ৰলৈ গুচি যায় বৰ্তমান বিহাৰ পাতলিপুত্ৰত তেতিয়া শিশুনাক বংশীয় ৰজা ধনানন্দ আছিল ভাৰতৰ একচত্ৰী সম্ৰাট চাণক্যই বিনা অনুমতিত ৰজা ধনানন্দৰ ৰাজসভাত উপস্থিত হোৱাত ৰজা ধনানন্দই চাণক্যক অপমানিত কৰি ৰাজসভাৰ পৰা খেদি পঠিয়াই বন্ধুসকল জেদি চাণক্যই তেতিয়া নিজৰ চুলিৰ টিকনি খুলি প্ৰতিজ্ঞা কৰে মই যদি বামুণ হওঁ যে নন্দবংশৰ ধ্বংস নোহোৱালৈকে মোৰ এই চুলিৰ টিকনি নাবান্ধোঁ এনেকৈ চাণকৈ শপত লয় তাৰপিছত চানককৈ চন্দ্ৰগুপ্তৰ লগত মিলিত হৈ হক জৱন ক্ৰীৰাত আৰু বাকী যোদ্ধাসকলক লৈ সৈন্য দল গঠন কৰে আৰু নন্দবংশৰ পতন কৰি নিজৰ প্ৰতিজ্ঞা পালন কৰে পিছত চানককৈ চন্দ্ৰগুপ্তক মগধৰ ৰজা পাতি নিজেই প্ৰধানমন্ত্ৰীত্ব দায়িত্ব গ্ৰহণ কৰে প্ৰধানমন্ত্ৰী হৈও চাণক্যই তেনেই সাধাৰণ জীৱন যাপন কৰিছিল তেওঁ চহৰৰ বাহিৰত এটা সৰু পৰ্ণ কুটীৰত বাস কৰিছিল ঐতিহাসিক চীনা পৰিবাজক ফা হিয়েনে ভাৰতলৈ ভাৰত ভ্ৰমণলৈ আহি চাণক্যৰ এই কাণ্ড দেখি চাণক্যক কৈছিল ইমান বিশাল দেশৰ প্ৰধানমন্ত্ৰীয়ে কি কুটীৰত বাস কৰে তেতিয়া চাণক্য উত্তৰত কৈছিলে যি দেশৰ প্ৰধানমন্ত্ৰীয়ে কুটীৰত বাস কৰে সেই দেশৰ প্ৰজাসকলে সুন্দৰ ভৱনত বাস কৰে আৰু যি দেশৰ প্ৰধানমন্ত্ৰীয়ে সুন্দৰ ভৱনত বাস কৰে ৰাজপ্ৰসাদত বাস কৰে সেই দেশৰ প্ৰজাই সাধাৰণ কুটীৰত বাস কৰে এনেকৈ এনেকৈ চণক্যই সেই চীনাপৰিবাজকৰ ওচৰত তেখেতৰ প্ৰশ্নত এই এইটো উত্তৰ দিছিলে মৌৰ্য সাম্ৰাজ্য প্ৰতিষ্ঠাৰ পিছত চণক্যই চন্দ্ৰগুপ্ত মৌৰ্যৰ পৰামৰ্শদাতা আৰু প্ৰধানমন্ত্ৰী হিচাপে কাম কৰিছিল তেওঁ কোনো গুপ্ত শত্ৰুৱে যাতে চন্দ্ৰগুপ্তৰ কোনো ক্ষতি কৰিব নোৱাৰে তাৰ কাৰণে চণক্ষই প্ৰত্যেক দিনে চন্দ্ৰগুপ্তৰ আহাৰত সামান্য পৰিমাণে বিষ মিহলাই দিছিল কিন্তু চন্দ্ৰগুপ্ত এই দিশত একেবাৰে অজ্ঞ আছিল এদিন কি হ'ল তেওঁৰ ৰাণী দুৰধাৰাক চন্দ্ৰগুপ্তই তেওঁৰ আহাৰৰ অংশৰ অলপ খাবলৈ দিছিল আৰু ৰাণী আছিল সন্তান সম্ভৱা সাত দিনৰ পিছতে আছিল তেওঁৰ দুৰধাৰাৰ প্ৰসৱৰ দিন সেই খাদ্য খোৱাৰ লগে লগে ৰাণী এই খাদ্যৰ লগত অভ্যস্ত নাছিল সেই লগে লগে ৰাণীৰ মৃত্যু হৈছিল আৰু চাণক্যই তেতিয়া কি কৰিলে সাম্ৰাজ্যৰ উত্তৰাধিকাৰীক বচাবৰ কাৰণে তৎক্ষণাতে ৰাণীৰ পেট ফালি সন্তান যি সন্তান আছিলে সন্তানটো বাহিৰ কৰিলে আৰু তাৰ নাম দিয়া হ'ল বিন্দুসাৰ কাৰণ গৰ্ভজাত শিশুটোৱে এক বিন্দু হ'লেও বিষৰ স্পৰ্শ পাইছে সেয়ে তেওঁৰ নাম দিয়া হ'ল বিন্দুসাৰ চণক্য অতি সৎচৰিত্ৰ ব্ৰাহ্মণ হ'লেও তেওঁ প্ৰচণ্ড দাম্ভিক আৰু প্ৰতিহিংসাপ্ৰৱণ আছিল বিন্দুসাৰ ডাঙৰ হোৱাত চন্দ্ৰগুপ্ত মৌৰ্যই বিন্দুসাৰৰ হাতত ৰাজপাত অৰ্পণ কৰি অৰণ্যলৈ গুচি যায় আৰু অন মাধ্যমেৰে তেওঁ স্ব ইচ্ছাই মৃত্যুবৰণ কৰে চাণক্যই ৰাজসভাত থাকি যায় আৰু পাছলৈ তেওঁ বিন্দুষাৰৰ পৰামৰ্শদাতা হিচাপে কাম কৰি যায় মানৱ কল্যাণৰ হকে চাণক্যই প্ৰায় ছয় হাজাৰমান শ্লোক লিখিছিল কিন্তু দুৰ্ভাগ্যবশতঃ মৌৰ্যবংশৰ ধ্বংসৰ পাছত চাণক্যৰ এই যি মহৎ শ্লোক আছিলে এইখিনি প্ৰায় হেৰাই যাবলৈ ধৰে কিন্তু কিছুমান জনপ্ৰিয় শ্লোক মানুহৰ মুখে মুখে থাকি যায় তাৰপিছত বিংশ শতিকাৰ আদি ফালে সমগ্ৰ নহ'লেও তেওঁৰ যথেষ্ট সংখ্যক শ্লোক পুনৰুদ্ধাৰ কৰিবলৈ সক্ষম হয় চাণক্যক ভাৰতৰ আটাইতকৈ ডাঙৰ কূটনীতিজ্ঞ আৰু দাৰ্শনিক হিচাপে গণ্য কৰা হয় চাণক্যৰ সন্মানাৰ্থে নতুন দিল্লীৰ কূটনৈতিক মহলৰ নাম চাণক্যপুৰি ৰখা হৈছে মাইচৰত তেওঁৰ সন্মানাৰ্থে আছে চাণক্য চাৰ্কুল আৰু বিভিন্ন প্ৰতিষ্ঠানৰ নাম চাণক্যৰ সন্মানাৰ্থে দিয়া হৈছে এয়াই আছিলে আজি চাণক্যৰ জীৱনৰ বিষয়ে যি কথা পাতিলোঁ আজি আমি পৰৱৰ্তী সময়ত মই মই চাণক্যৰ যি নীতি চাণক্যৰ যি সূত্ৰ চাণক্যৰ যিখিনি শ্লোক মানৱ সমাজৰ কল্যাণাৰ্থে যিখিনি তেখেতে যিখিনি শ্লোক আমালৈ এৰি গৈছে বা যিখিনি পুনৰদ্ধাৰ হৈছে মই চাণক্যক মই নিজে এজ এ বহুত ফ'ল' কৰোঁ গতিকে মই চাণক্যৰ পৰা কোনখিনি বস্তু মই মোক বিশেষকৈ আকৰ্ষিত কৰিছে সেইখিনি বস্তু মই আপোনালোকক আগত দিবলৈ চেষ্টা কৰিম পৰৱৰ্তী সময়ত ত' গতিকে আপোনালোকে মোৰ ভিডিঅ'খিনি চাই যাব আৰু ভিডিঅ'টো যদি এতিয়ালৈকে লাইক কাৰণে লাইক এটা কৰি দিব আৰু তলত কমেণ্ট কৰিব আজিৰ ভিডিঅ'টো চাই কেনে পালে ত' আজিলৈ ধন্যবাদ লগ পাই থাকিম